पीएम किसान योजना एतियाव 12 नং किस्तिर धन 50% किखाने पोआ नाय आरो 50% किखाने पाइसे तो कियो पोआ नाय एते लगे 50% किखाने किहर कारणे पोआ नाय होबिहे डकुमेन्ट्स ठीक थकार पिसतो 50% किखाने एते लगे 12 नং किस्तिर धन कियो पोआ नाय तो नमस्कार जनाइसु मोर आन एति नतुन भिडियो लय आजि आमी एतु भिडियोर माध्यमत कथा पातिम पीएम किसान योजनार 12 नং किस्तिर धन एतियाव बहुत किखाने लाभ करा नाय तो क्यों लाभ करा नाय होबिहेक डकुमेन्ट्स खिनि तथ्य खिनि आपडेट दियार पिसतो होयतो एतिया बहुत किखाने आसे 12 नং किस्ति धन 2000 टका कय पोआ नाय तो होबिहेक एतु भिडियोर माध्यमत आपनलके जानिबो पारिबो तो बोलक भिडियोटु आरम्भ करू तो बंधु बान्धवी सकल जुआ 17 अक्टोबर तारिखे नरेन्द्र मोदी डांगरियाय पीएम किसान योजना हिताधिकारी अकाउंट लय 2000 टका कय प्रेरण करिसिले किन्तु এতিয়ালৈকে বহুত কিখান আছে যে 12 নং কিস্তিৰ ধন 2000 টকা পোৱা নাই মোক বহুতে কমেন্ট কৰিছে স্যার আমি 2000 টকা পোৱা নাই আমাৰ ডকুমেন্টছ ঠিক থকা পিছতো আমি 2000 টকাকৈ পোৱা নাই তো বন্ধু বান্ধৱীসকল চাওক পোন প্ৰথমতে আপোনালোকক মই কৈ দিছোঁ যে আপোনালোকে যদি আপোনালোকৰ ডকুমেন্টছখিনি ঠিক পাইছে গোটেইখিনি আপডেট হৈ আছে যদি ধন লাভ কৰা নাই তো আপোনালোকে চিন্তা নকৰিব নেক্সট ষ্টেটমেণ্টৰ লগত আপোনালোকে 12 নং কিস্তি ধন ইনষ্টলমেণ্টটো 13 নং কিস্তিৰ লগত দি দিব আৰু যদিও আপোনালোকে মনত ডাউট আছে যে আমাৰ ডকুমেণ্টছটো আপডেট হোৱা নাই বা ই কে আই চিটো কমপ্লিট কৰা নাই তো আপোনালোকে পোনপ্ৰথমতে ই কে আই চিটো কমপ্লিট কৰি ল'ব বা আপোনালোকৰ বেনিফিচিয়াৰী ষ্টেটাছ পোনপ্ৰথমতে আপোনালোকে এবাৰ চেক কৰি ল'ব পাৰে কিয়নো বেনিফিচিয়াৰী ষ্টেটাছ আজিকালি আপোনালোকে নিজৰ নিজৰ মোবাইলতে চেক কৰিব পাৰিব সেইটো অপশ্যন আছে যদি আপোনালোকে কিবা খেলি মেলি আছে ডকুমেণ্টছত বোলে আপডেট দিবলগীয়া আছে আপোনালোকে অতি শীঘ্ৰেই আপডেট দিয়ক আৰু পি এম কিষাণ য়োজনাৰ ধনসমূহ লাভ কৰক আৰু যদি আপডেট নিদিয়ে তেতিয়াহ'লে ধন নাপায় কিছুমানে হয়তো লেণ্ড শ্বেডিংটো নহৈ আছে মানে মাটিৰ জমাবন্দী আপডেট দিয়া নাই গতিকে আপোনালোকে যদি তেনেকুৱা ক্ষেত্ৰত প্ৰব্লেম বা সমস্যাত পৰি আছে আপোনালোকে কিন্তু আপডেট দিব লাগিব আৰু দ্বিতীয়তে কিছুমানক পি এফ এম এছ বেংকে ৰিজেক্ট কৰিছে তো আপোনালোকে যদি তেনেকুৱা সমস্যাত পৰি আছে তো আপোনালোকে বেংকৰ লগত আধাৰ কাৰ্ডটো লিংক কৰাই দিয়ক তেতিয়া আপোনালোকে পি এম কিষাণ য়োজনাৰ ধনটো পাব আৰু আৰু এটা বিশেষ গুৰুত্বপূৰ্ণ কথা হৈছে যে যদি আপোনালোকৰ সবিশেষ ডকুমেণ্টছ ঠিক আছে তো হ'লেও যদি আপুনি 12 নং কিস্তিৰ ধন পোৱা নাই এইটোৰ ক্ষেত্ৰত কিন্তু আপুনি এবাৰ আপোনালোকৰ এগ্ৰিকালচাৰ অফিচত যোগাযোগ কৰিব লাগিব কিয়নো এগ্ৰিকালচাৰ অফিচত আপোনালোকৰ ডকুমেণ্টছটো যদি ঠিক আছে যদি এগ্ৰিকালচাৰ অফিচৰ পৰা আপোনাৰ ডকুমেণ্টছটো যদি ৰাজ্য চৰকাৰৰ পৰা কেন্দ্ৰীয় চৰকাৰলৈ মানে সিহঁতি প্ৰেৰণ নকৰে সেইটো ক্ষেত্ৰত কিন্তু আপুনি টকা লাভ নকৰিব তো বন্ধু বান্ধৱীসকল আপোনালোকক মই এইটোৱে ক'ব বিচাৰিছোঁ যে আপোনালোকে এবাৰ এগ্ৰিকালচাৰ অফিচৰ লগত যোগাযোগ কৰক যদি আপোনালোকৰ ডকুমেণ্টছখিনি ঠিক থকাৰ পিছতো যদি আপোনালোকে পি এম কিষাণ য়োজনাৰ ধনসমূহ লাভ কৰা নাই তো এগ্ৰিকালচাৰ অফিচত যদি যায় আপোনালোকৰ যিটো সমস্যাত পৰি আছে সেইটো কিন্তু সমাধান কৰিব পাৰিব তাৰ কাৰণে আপোনালোকে এগ্ৰিকালচাৰ অফিচত এবাৰ যাবই লাগিব আপুনি ঘৰত বহি মোবাইলত টেপি বা টেপাটেপি কৰি একো কৰিব নোৱাৰে আপোনালোকৰ যদি কিবা আপডেট দিয়া দিবলগীয়া আছে বা আপোনালোকে জানিব পাৰিব আপোনালোকৰ বেনিফিচিয়াৰী ষ্টেটাছটো মোবাইলত চাব পাৰিব কিন্তু এগ্ৰিকালচাৰ অফিচত গ'লেহে আপোনালোকে গম পাব যে আপোনালোকৰ ডকুমেণ্টছ ঠিক থকাৰ পিছতো কিয় ধনটো লাভ কৰা নাই তো মোক এনেকুৱা বহুতো কমেণ্ট আহিছে ছাৰ আমাৰ গোটেইখিনি হবিয়েক ডকুমেণ্টছ ঠিক আছে কিন্তু আমি ধন পোৱা নাই তো গতিকে বন্ধু বান্ধৱীসকল মই এইটোৱে ক'ব বিচাৰিছোঁ যে এইটো ভিডিঅ'ৰ মাধ্যমত আপোনালোকে এবাৰ এগ্ৰিকালচাৰ অফিচৰ লগত যোগাযোগ কৰক আৰু আপোনালোকে বেনিফিচিয়াৰী ষ্টেটাছটো এবাৰ চেক কৰি লওক যদি ঠিক আছে তেতিয়াহ'লে নেক্সট ষ্টেটমেণ্টলৈকে ৰৈ দিয়ক পাই যাব আৰু যদি নাপায় আপোনালোকে এবাৰ এগ্ৰিকালচাৰ অফিচৰ লগত যোগাযোগ কৰক আপোনালোকে নিশ্চয় পি এম কিষাণ য়োজনাৰ 2000 টকাকৈ পাব তিনিটা ইনষ্টলমেণ্টৰ যোগেদি বছৰেকত 6000 টকা লাভ কৰিব পাৰিব তো বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ যদিহে ভিডিঅ'টো ভাল পালে চেনেলটোত নতুনকৈ আহিছিলে চেনেলটো ছাবস্ক্রাইব কৰি থৈ যাব আৰু এই ধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ' পাই থাকিব তো জয় আই অসম।